guys. পম্পি ধুনিয়ে কেমেৰাটো অফ কৰি পেলাই থৈ দিলে থ্যাংক ইউ পম্পি আৰু মই বনোৱা নাই তুমি বনোৱা বুলি এই হপত আজি মই ভিডিও কৰিব নিদিও এই হপত না খাবা হাই গাইজ হোৱাটছআপ কি খবৰ সকলো আশা কৰিছো আপোনালোক বহুত বহুত ভালে আছেন ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল গাইজ আজি আইছে বটা ডুমুহা মুম্বাই এ সব অবস্থা কেনেকুৱা পৰিস্থিতি চাও কাৰণ আজি সুবি আহিছে তাই ডুমুহা হৈ আহিছে নেকি ও মা কসম এ সব পুৰা ঘূৰণীয়া বটা গাইজ গোটেই ধূলি চুলি সোমাইছে আমাৰ ব্লগটো আৰম্ভ কৰিছো তাই অলপমান পাছত আহি পাবহি তো আমি ঘৰ চাইতে চিজিল ডিজিল কৰি দিছো তাই অহা আগে আগে মানে আৰু অলপ পাছত তাৰপিছত ওলাই যাম তাইক আনিবলৈ तो हे आज गाइज ब्लग तो धुमुहा ब्लग हम तो गोटे तो ब्लग तो सब धुनिया के एन्जॉय कर ओ की अवस्था अंदर रह गई हां कब आओगे आप हां आप जब आओगे ना तब दे देना हमको तो गाइज हम इतिया सुरभि कानिब गइसु किन आना टाइम त हम डांग कांडटा कोइलु घर साबी तो घर भितर दे इथे गुसी गलो तो हे आरो उलाउते माने पम्पे भाबिले मय ललो मय भाबिले पम्पे लले तसे घर भितर साबी थाइक गल इतिया दीदीजनी कैसो दीदीजनी गार्डक दी थे जाए आम जाल्दी जल्दी जाऊँ तक आनबले फाइनल आज मुम्बई प्रथम बरखुण दी से धुमुहा धुमुहा जग निचिन आम आन गई बर्तमान बहुत बेसि ट्राफिक निकी पुलिस बैठे क्या यू सैडे ठेली आसे क्या नजान ओ मिनिस्टर तम आन गई बेलेगे मिनिस्टर इतना धुमुहा गति से आज मुम्बई धुमुहा बिल्डिंग सिल्डिंग भागि पड़े आज तुम धुमुहा बोले सब फाले धुमुहा कैले जानो आज खंगत आगे क्या इतना लग पाले गम पा कि धुमुहा केने धुमुहा आज कि कह बरदैशिला बरदैशिला फाइनल पाले एयरपोर्ट तय लैंड कर आनो फाइनल गोटे धुमुहा सौक अवस्था एकदम बहुत बेहद आज मुम्बई बहुत ज्यादा थक गई हूँ मैं यहाँ पे बिल्डिंग बिल्डिंग गिर रही है भाई तूफानी के बच्चे यो बन के आइए पम्पी को मैंने कैमरामैन बना दिया चलो गाइस भले पम्पीक दिलूँ धुनिया के भिडिओ बनबले तहा पम्पी धुनिया के कैमेरा तो अफ कर पे थे थैंक यू पम्पी मैं बनवा ना तुम बनवा इस्लाम जो वीडियो बना रही थी गाइज वो वीडियो एक्चुअली हुआ ही नहीं उसने सौरभ ने ऑन करके दिया था इसने ये ऑफ करके रिकॉर्ड कर रही थी तब से तो वो क्लिप शूट हुआ ही नहीं स्मार्टेस्ट गर्ल स्मार्टेस्ट गर्ल इन द सिटी ब्लॉगिंग एक्सपीरियंस मैं जो कैमेरा धरव दी जिम्मे जिन मानु न रास्ता मानुक कैमेरा धरव दी आज लेकिन सबे रेकर्ड करजी एक्सपीरियंस मानु जोजनी सदा भिडिओ बन थे जो सब ट्रेन्डर भिडिओ बन त पूरा भिडिओ पूरा चालिया के सब तहपा धुनिया मुमेन्ट धुनिया के एकदम कथा सदा पाती मिली कैमेरा अफ कराए ना तक तार पास गम पाई से तरह रेकर्डिंग बटन तो टिपाय ना মানে বটন তো তুমি টিপি দিছিলা তা অফ কৰি লৈছো আৰে মই ভাবিছো মই অন কৰি কিনে ভিডিওটো বনাও তুমি মোক জাস্ট ফোনটো দিয়া বুলি কৈছিলো এই ওপৰ কিবা দেখা নাই ৰেকৰ্ডিং এনেকে টিপ টিপ 1-2-3 মই তাইক চাইছো তাইক চাই মানে মই ভাষাহীন মই বহুত ভাষাহীন হৈ গৈছো আজি মানে কে বম্বে কেমেৰা নে চাই বম্বে তাই ভিজনটো চাই আৰু ভিজনটো চাওঁতে মানে কেমেৰাটো অফ কৰি দিলে সো আজিকালি কি হৈছে কথাটা যে আমি সবে মানে সাবুন কিটাও ইউজ নকৰো আমি ধৰক বেলেগ টাইপৰ মানে ৱাশ বডি ৱাশ ইউজ কৰো কাৰণ কি হয় সাবুন ইউজ কৰা হলে আমাৰ স্কিনটো ড্রাই হৈ যায় যোনবোৰ নেচাৰেল অইলবোৰ হয় হেবো ৰিমুভ হৈ যায় কাৰণ স্কিনটো বহুত বেছি ইৰিটেটেড ফিল হয় বহুত ড্রাই ফিল হয় কাৰণ বহুতে কি কৰে যে
গা ধোৱাৰ পিছত বহুত বেছি ময়শ্চাৰাইজাৰ লগাই আমাৰ স্কিনটো হাইড্ৰেটেড কৰি ৰাখিবলৈ। কিছুমান বিউটি চপো আছে যোনবোৰ ময়শ্চাৰাইজিং হয় কিন্তু সেইটোৱে আমাৰ বডিটো ভালকে ক্লিন নকৰে। সেইটো কাৰণে মামাআৰ্থে আমাৰ কাৰণে লৈ আহিছে মামাআৰ্থৰ উপতান ময়শ্চাৰাইজিং লোচন চপ, ভাইটামিন চি ময়শ্চাৰাইজিং লোচন চপ। এই ময়শ্চাৰাইজিং লোচন চপটো আপোনালোকক দিব ময়শ্চাৰাইজিং বেনিফিটছ, লগতে আপোনালোকৰ স্কিনটোও ক্লিনজ কৰিব। যিহেতু আছে ভাইটামিন চি, চ' এইটো আপোনালোকৰ স্কিনটো ইলুমিনেট কৰি আপোনালোকৰ স্কিনটোক এটা গ্ল' দিব। রিচ লেদার নেচারাল ফ্রেগ্রেন্স এন্ড দিস ইজ ডার্মেটোলজিক্যালি টেস্টেড। নেক্সট হলে উপতান ময়শ্চারাইজিং লোশন সোপ, এইটা আপনার দিব দ্য বেনিফিটস অফ উপতান, লগতে আপনার স্কিনটো ময়শ্চারাইজ করে পেলায় আপনার স্কিনটো ডিপলি ক্লিনজও করব। উপতানে কি করে, উপতানে আমার স্কিনটো ধুনিয়াকে এক্সফোলিয়েট করে স্কিনটো ডিটেন করাত হেল্প করে। সো গাইজ, আপনার যদি আপনার বডিটো প্রপারলি কেয়ার লোক বিচারিছে, প্রপারলি ময়শ্চারাইজ করে রাখব বিচারিছে, এইটা আপনার কারণে বেস্ট হয়। আপনাদের আরামসে ডেইলি ইউজ করব পারিব। এনেকুৱা বহুত ব্ৰেণ্ড আছে যোনে প্ৰমিচ কৰে যে আপোনালোকে ইউজ কৰিলে আপোনালোকৰ স্কিনটো ময়শ্চাৰাইজ ফিল হ'ব, বাট আল্টিমেটলি আপোনালোকে চাবোনটো ইউজ কৰিলে আপোনাৰ স্কিনটো ড্ৰাই ফিল হয়। এইকেইটাই চলিউশ্যন গাইজ, এইকেইটা ইউজ কৰিলে আপোনালোকে সেই চলিউশ্যনটো পাব। এণ্ড যিহেতু মামাআৰ্থটো মেডচিপ চাৰ্টিফাইড হয়, তো এইকেইটা আপোনালোকে আৰামছে ট্ৰাষ্টো কৰিব পাৰে। আৰু এইটো কি হ'ল এতিয়া, চোপ ভি লোচন ভি। গাইজ, আপোনালোকে যদি প্ৰডাক্টটো পাৰ্চেছ কৰিব বিচাৰিছে আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত যাওক, তাতে মই সকলো লিংক দি দিছোঁ। আৰু আপোনালোকে যদি মোৰ কুপন কোডটো ইউজ কৰে SAU2024 দেন আপোনালোকে পাব 20% অফ অন মামাআৰ্থ অফিচিয়েল এপ এণ্ড ৱেবছাইট। মামাআৰ্থটো হ'ল এটা ইণ্ডিয়ান ব্ৰেণ্ড আৰু এটা প্লাষ্টিক পজিটিভ ব্ৰেণ্ড। গতিকে আপোনালোকে মামাআৰ্থৰ প্ৰডাক্টছ অকল অনলাইন ষ্ট'ৰছত পাইছিলে, বা নাও মামাআৰ্থ প্ৰডাক্টছ অলছ' এভেলেবল অন অফলাইন ষ্ট'ৰছ নিয়ে পাৰিব। মেছেজ মি অৰ কমেণ্ট ডাউন বিলো নেক্সট টাইম ইউ স্পট এনি মামাআৰ্থ ষ্ট'ৰ। চ' গাইজ, মামাআৰ্থ লিচেন্স টু ইউ। চ' আপোনালোকে প্ৰডাক্ট ইউজ কৰাৰ পিছত প্ৰডাক্টৰ ফিডবেক দিবলৈ নাপাহৰিব। দে ইম্প্ৰুভ দে অনিয়ন শ্বেম্পু বেছড অন ইয়ৰ ইনপুট। প্লাছ মামাআৰ্থে নিজৰ প্ৰডাক্টছবোৰ আপগ্ৰেড কৰি আছে থ্ৰু নিউ ৰিচাৰ্চ এণ্ড ইনোভেশ্যনছ ফৰ বেটাৰ কোৱালিটি। আৰু গাইজ, আপোনালোকে মামাআৰ্থৰ প্ৰডাক্টছবোৰ এমেজন, ফ্লিপকাৰ্ট, নাইকা, পাৰ্পল আৰু মামাআৰ্থৰ অফিচিয়েল এপ এণ্ড ৱেবছাইটৰ পৰা আৰামছে পাৰ্চেছ কৰিব পাৰিব। মোৰ বহুত কাৰণ মই আজিৰ পৰা এই শপত, আজি মই ভিডিঅ' কৰিব নিদিওঁ। এই শপত নাখাবা, শপত শপত খালে প্ৰব্লেম হ'ব। এই যি কৰিলো নহয় এনেকুৱা ইনষ্টেঞ্চেছত মই এক ভিডিঅ' কৰিব, মোৰ মাইণ্ডত আহিছিলে মই যদি কেনেবাকৈ ভিডিঅ' কৰিব দিওঁ এই বাটনটো কেনেবাকৈ অফ কৰি দিব নেকি, অফ কৰি দিব নেকি নহয়। তুমি আহোঁতে মই যাক যেতিয়া ফোনটো দিলোঁ মই দেখিছোঁ নাই কিবা এটা টিপা, মই ভাবিছোঁ তাই চাগে অফ কৰি আকৌ অন কৰিছে, তাই যে অফ কৰি পেলাই অফ কৰি দিছে বুলি মই গম পোৱা নাই ন, কিন্তু তাই অফ কৰিলে একচুৱেলি। তো এনিৱে কোই বাত নি গাইজ, মে মই আহি গৈছোঁ, সেইটোৱে আৰু হে আৰু কিন্তু এই মোমেন্টটো ভাল লাগে না। আৰু আমি এতিয়া কিবা এটা খাম, ধুনীয়াকে ভেজ খানা খাম, যিহেতু সোমবাৰে মই সদায় ভেজ পালন কৰো। মই বালিত লওঁ, বালিত নন স্পন্সার্ড খানা বলো খাও। এখন শুন হেৰি কিবা সঁচাকৈ মহাৰাজা ভোগ, হে ভাল লাগিছে, বাহ, বাট এ নাইচ চইচ, বঢ়িয়া, মানে খুব হেৰি লাগিছে, ৰয়েল মানে কিবা হীৰামান্দি ফিল লাগিছে। আমি এটা ইয়াতে এইটো এইটো 1-2-3 গণ্ডি এটা হৈ থাকে ইয়াত। নাখাওঁ এই চৰি, এই ৰঙাটো মই দেখা নাছিলোঁ, মই ৰঙাটো এইটো ফ'কাছে কৰা নাছিলোঁ, মই জাষ্ট ফ্ৰণ্টৰ মানে এনেই ফ'কাছ কৰি আছিলোঁ।
বহুত খানা বহুত দিছে মানে বিটকেইটা ভাল লাগিছে এটা পিছে এটা দি আছে এটা পিছে এটা দি আছে নাই দামটো কেনে দামটো ভালে হ'ব ঐ মেইন বস্তুটো দিয়া নাই পানী দিয়া নাই নাকটো যে আকৌ বেছি জোঙা কৰি দিয়া দেই হ'ব